মৰমৰ তৃতীয় শ্ৰেণী ছাত্ৰ-ছাত্ৰীসকল, তোমালোকলৈ মই বহুদিন ক্লাছ দিব পৰা নাই নহয়নে বাৰু? আৰু মোৰ গাটো অকণ ভাল নাই, বেয়া জ্বৰ এটা আহিছে, চকুৰ অসুখ আহিছে, তোমালোকে সাৱধানে থাকিবা দেই। আজি মই ভাবিছোঁ তোমালোকক কেনেকৈ পাঠবোৰ পঢ়িব পাৰি সলসলীয়াকৈ, তোমালোকৰ কাৰণে অকণমান তৃতীয় শ্ৰেণী ছাত্ৰ ছাত্ৰীৰ কাৰণে টান হয়, সকলোৱে পাঠবিলাক সলসলীয়াকৈ পঢ়িব নোৱাৰে, নতুন নতুন শব্দ পায়, নহয়নে? আৰু পঢ়োঁতে পঢ়োঁতে অৱশ্যে পৰা হৈ যোৱা, আৰু এতিয়া বোধ কৰোঁ তোমালোকে পাঠ নম্বৰ ছয় ময়ূৰ পক্ষী জন্মকাহিনী এয়া পঢ়িলা, আৰু হয়তো বহুতে পঢ়িব ভালদৰে পাৰিছা আৰু কিছুমানে ভালদৰে পঢ়িব নোৱাৰিব পৰা, কাৰণ এতিয়া তোমালোক তৃতীয় শ্ৰেণী ছাত্ৰ ছাত্ৰী, তোমালোকে ভালদৰে পাঠবোৰ পঢ়িব পাৰিব লাগিব। এই পাঠ পঢ়াৰ উপৰিও আন কিতাপ পঢ়িবলৈ তোমালোকে শিকিব লাগিব। গতিকে কেনেকৈ পঢ়িব লাগে মই তাৰ অকণমান তোমালোকক আভাস দিওঁ আৰু তোমালোকে ভালদৰে চাবাচোন ধুনীয়াকৈ। প্ৰথমতে নোৱাৰাবোৰে বানান কৰি কৰিয়ে পঢ়িবা, তাৰপিছত এবাৰমান বানান কৰি পঢ়াৰ পিছত দ্বিতীয়বাৰ বানান নকৰাকৈ পঢ়িবলৈ যত্ন কৰিবা, তাৰপিছত তোমালোকে পাৰি যাবা। আৰু নতুন শব্দ পালে তোমালোকে পেঞ্চিলেৰে দাগ মাৰি আঁক মাৰি তোমালোকে থৈ যাবা, নুবুজাখিনি স্কুলত সুধিবা। এয়া চোৱাচোন, ময়ূৰ পক্ষীৰ জন্মকাহিনী। স্বৰ্গৰ দেৱতাসকলৰ ৰজা ইন্দ্ৰ, নহয়নে? স্বৰ্গৰ দেৱতাসকলৰ ৰজা কোন? ইন্দ্ৰ। আমি এইখিনি লাগমাই। দেৱৰাজ ইন্দ্ৰৰ ৰাজসভাত কেইবাগৰাকী নৰ্তকী আছিল। এতিয়া নৰ্তকী শব্দটো তোমালোকৰ বাবে নতুন, নহয়নে বাৰু? নৰ্তকী মানে হৈছে নাচনী। কেইবাগৰাকীও আছিল, আৰু স্বৰ্গৰ ইন্দ্ৰৰ দেৱৰাজ ইন্দ্ৰ ক'ত থাকে? স্বৰ্গত থাকে, নহয়নে? ঠিক আছে। তাৰে ভিতৰত এগৰাকী হ'ল বালিমাহী চৰাই। নৰ্তকীগৰাকী কোন আছিলে? বালিমাহী চৰাই। নেগুডাল জোকাৰি জোকাৰি চিক চিককৈ নাচে যে সেইজনী। মৰতৰ বতৰা ল'বলৈ ইন্দ্ৰই বালিমাহীক প্ৰতি বছৰে একোবাৰ পৃথিৱীলৈ পঠিয়ায়। মৰতৰ মানে কি বাৰু? মৰত মানে হৈছে আমাৰ পৃথিৱী। স্বৰ্গৰ বিপৰীত শব্দ হৈছে সৰগৰ বিপৰীত শব্দ মৰত, আৰু স্বৰ্গৰ বুলি ক'লে তাৰ বিপৰীত শব্দ হ'ব মৰ্ত্য। এই পৃথিৱীৰ খবৰ ল'বলৈ ইন্দ্ৰই কি কৰে? বালিমাহীক প্ৰতি বছৰে একোবাৰ মানে এবাৰমান কি কৰে? পৃথিৱীলৈ পঠিয়ায়। বালিমাহী পৃথিৱীলৈ আহে আৰু উভতি গৈ মৰ্ত্যৰ সৌন্দৰ্যৰ বিষয়ে দেৱৰাজৰ সভাত বিৱৰি কয়, মানে কি কি দেখিলে আটাইবোৰ বৰ্ণনা কৰি কয়। কোনে কয় সেইখিনি কথা? বালিমাহীয়ে কয়, পৃথিৱীলৈ আহি পেলাই গৈ পেলাই উভতি গৈ পেলাই মানে ৰাজসভাত, ইন্দ্ৰ ৰাজসভাত কয়গৈ। এদিনাখন বালিমাহীয়ে পৃথিৱীত দেখি অহা সৰিয়হ ফুলৰ সৌন্দৰ্যৰ কথা বৰ্ণাই আছিল। সৰিয়হ ফুলিলে কিমান ধুনীয়া লাগে, নহয়নে? কাতিমহীয়া সৰিয়হ যেতিয়া ফুলে কিমান ধুনীয়া লাগে, তোমালোকে সেয়া চাবাচোন কেতিয়াবা। সৰিয়হ ফুলাৰ সুবাস আৰু সৌন্দৰ্যই বেলেগ, সুকীয়া। সেই সময়ত দেৱৰাজৰ জীয়াৰী দেৱকন্যাও ৰাজসভাত উপস্থিত আছিল। কোন সময়ত? যেতিয়া বালিমাহীয়ে পৃথিৱীত সৰিয়হ ফুলৰ সৌন্দৰ্যৰ বৰ্ণনাৰ কথা দেখি অহা, পৃথিৱীত দেখি অহা সৰিয়হ ফুলৰ সৌন্দৰ্যৰ কথা বৰ্ণাই আছিল, তেতিয়া কোন আছিলে? ইন্দ্ৰৰ জীয়েক, নহয়নে? দেৱকন্যা আছিল। সেই সময়ত দেৱৰাজৰ জীয়াৰী দেৱকন্যাও ৰাজসভাত উপস্থিত আছিল, এইটো মনত ৰাখিবা। বালিমাহীৰ মুখে মৰ্ত্যৰ ৰং ৰূপৰ বৰ্ণনা শুনি সেই ৰূপ চাবলৈ দেৱকন্যাৰ হেঁপাহ জাগিল। বালিমাহীয়ে যি ধুনীয়াকৈ বৰ্ণনা দিছে আৰু সেয়া শুনি কি হ'ল? দেৱকন্যাৰ চাবলৈ মন গ'ল। মৰ্ত্যৰ ৰং ৰূপ বৰ্ণনা শুনি সেয়া চাবলৈ মন গ'ল, হেঁপাহ জাগিল পৃথিৱীলৈ আহিবলৈ। তাৰপিছত কি কৰিলে চাচোন? দেৱকন্যাই পিতাকৰ পৰা মৰ্ত্যলৈ যাবলৈ অনুমতি বিচাৰিলে, যিদৰে তোমালোকে ক'ৰবালৈ যাবলৈ মা দেউতাক সোধা ঠিক তেনেদৰে।
জীয়েকৰ কথা শুনি দেৱৰাজ বৰ চিন্তাত পৰিল। চিন্তাত পৰিবই নহয়নে বাৰু, কাৰণ স্বৰ্গৰ পৰা মৰ্ত্যলৈ বহুত দূৰ, ইমান দূৰলৈ পঠিয়াবলৈ হ'লে চিন্তা লাগিবই। কিন্তু দেৱকন্যাই নেৰানেপেৰাকৈ লাগি থকাত অৱশেষত কি হ'ল, কি কৰিলে আৰু, অনুমতি দিলে আৰু, ইন্দ্ৰই অনুমতি দিলে আৰু। দেৱৰাজে বালিমাহীক কি ক'লে, মাতি পেলাই দেৱকন্যাক লগত লৈ মৰ্ত্যলৈ যাবলৈ আদেশ দিলে। এবাৰ অনুমতিৰ পৰা কি হ'লগৈ, আদেশ হ'লগৈ, আদেশ দিলে, নহয়নে? এতিয়া আদেশ পালে, পোৱাৰ পিছত কি হ'ল চাওঁচোন আমি। তেতিয়া হেমন্তকাল, এতিয়া হৈছে শৰৎকাল সোমাইছে নহয়নে, এই শৰৎকালৰ পিছত হেমন্তকাল আহিব। পৃথিৱীৰ কুঁৱলীৰ পাতল আৱৰণ, পৃথিৱীত কেনেকুৱা হৈছে, কুঁৱলীৰ পাতল আৱৰণ হৈছে পৃথিৱীত, পাতলকৈ মানে অলপ অলপকৈ কুঁৱলী পৰিছে। আটক ধুনীয়া বস্ত্ৰ পিন্ধি সাজি কাচি দেৱকন্যা মৰ্তলৈ যাবলৈ ওলাল। আটক ধুনীয়া মানে বৰ ধুনীয়াকৈ একদম, বস্ত্ৰ মানে কাপোৰ, মৰ্তলৈ যাবলৈ ওলাল আৰু। তেওঁ পৃথিৱীৰ সৌন্দৰ্যৰ কি সৌন্দৰ্যৰ কাপোৰত বুটা বাছি অনাৰ কথা ভাবিলে। নিশ্চয় পৃথিৱীলৈ অহাৰ উদ্দেশ্য এটা আছিল, সেই উদ্দেশ্যটো কি, যে পৃথিৱীখনৰ সৌন্দৰ্য কাপোৰত বুটা বাছি আনিব। আৰু সেইবাবে কি কৰিলে তেওঁ, সেয়েহে লগত এখন তাঁতশালো ল'লে। বালিমাহীয়ে অতি যত্নৰে তাঁতশালখন আৰু দেৱকন্যাক পৃথিৱীলৈ আনিলে, দেখিলানে, অতি যত্নৰে লৈ আহিলে। এতিয়া ইয়াত থকা তোমালোকে যুক্তাক্ষৰ কিছুমানো পাবা, সেইবোৰ মনত ৰাখিবা, আৰু নতুন যুক্তাক্ষৰ এইকেইটা মনত ৰাখিবা, আৰু সেইবোৰ ওপৰত দিয়া আছে এইকেইটা, সেইকেইটাৰ বিষয়ে তোমালোকে, এই নতুন যুক্তাক্ষৰখিনিৰ বিষয়ে তোমালোকে শিকিব লাগিব, নহয়নে? আৰু পঢ়োঁতে খুব ধুনীয়াকৈ তোমালোকে সলসলীয়াকৈ পঢ়িবা, আৰু আনে পঢ়া শুনি মুখস্থ নামাতিবা। মুখস্থ মাতিলে কি হয়, প্ৰশ্ন উত্তৰ কৰিব নোৱাৰে, আৰু লাহে লাহে ধুনীয়াকৈ বুজি বুজি পঢ়িলে কি হয়, আটাইবোৰ প্ৰশ্ন উত্তৰ নিজেই কৰিব পাৰে। এতিয়া চোৱাচোন ইয়াত থকা প্ৰশ্ন উত্তৰ ইয়াতে ওলাবনে নাই। স্বৰ্গৰ ৰজাজনৰ নাম কি আছিল, স্বৰ্গৰ ৰজাজনৰ নাম ইন্দ্ৰ, নহয়নে? তাৰপিছত তেওঁৰ ৰাজসভাত নৰ্তকী চৰাইজনীৰ নাম কি আছিল, বালিমাহী। তেওঁৰ ৰাজসভাত নৰ্তকী থকা নৰ্তকী চৰাইজনীৰ নাম কি, বালিমাহী চৰাই, হয়নে? দেৱকন্যাই মৰ্তলৈ যাওঁতে লগত কি লৈ গৈছিল বাৰু, সেই তাঁতশালখন লৈ গৈছিল, হয়নে? মৰ্তলৈ আহোঁতে কি লৈ আহিছিলে, লগত তাঁতশালখন লৈ আহিছিলে। ইয়াত ছবি আছে চোৱাচোন, ধুনীয়াকৈ তাঁতশালখন লগতে লৈ আহিছে। আৰু তেওঁ সেই তাঁতশালখনত কি কৰিব, দেৱকন্যাই তাঁতশালখন কিয় নিছিল বাৰু, সেইখিনি চোৱাচোন, কিয় নিছিল। দেৱকন্যাই ভাবিছিলে যে পৃথিৱীৰ সৌন্দৰ্য কাপোৰত বুটা বাছি অনাৰ কথা ভাবিয়েই তাঁতশালখন লগত লৈছিল। গতিকে দেৱকন্যাই নিশ্চয় পৃথিৱীলৈ আহি ধুনীয়া ধুনীয়া যিবোৰ ৰূপ সৌন্দৰ্য দেখিব, সেইবোৰ তাঁতশালত বুটা বাছি উলিয়াব। ঠিক আছে, মই আজিলৈ তোমালোকক এইখিনিকে দিলোঁ, এনেকৈ তোমালোকে পঢ়িবা, তেতিয়া তোমালোকে আটাইবোৰ প্ৰশ্ন উত্তৰ নিজেই কৰিব পাৰিবা। আজিলৈ আহোঁ।